নমস্কাৰ মই ডক্টৰ পৰশমণি শৰ্মাই সকলোকে ধনতেৰাছৰ বহুত বহুত শুভেচ্ছা আৰু শুভকামনা জ্ঞাপন কৰিছোঁ। কাতি মাহৰ কৃষ্ণ ত্ৰয়োদশী তিথিত এই ধনতেৰাছ পালন কৰা হয়। যেতিয়া সমুদ্ৰ মন্থন হৈছিলে আজিৰ দিনটোতে ধনৱন্তী দেৱতাই অমৃতৰ কলহ লৈ সাগৰৰ পৰা ওপৰলৈ উঠি আহিছিল। ধনৱন্তী দেৱতা বুলি কোৱাৰ লগে লগে ধনৰ দেৱতা বুলি বুজা যায়, কিন্তু ধনৰ দেৱতা নহয়, তেখেত আছিলে আমাৰ স্বাস্থ্যৰ দেৱতা। অৰ্থাৎ সেই দেৱতাসকলৰ যোনে ডক্টৰ বুলি যদি ক'ব বিচাৰে, সেই ধনৱন্তী দেৱতাকে আমি স্বাস্থ্যৰ দেৱতা বুলি কওঁ। কিন্তু এই দিনটোত আমি বিশেষ কিছুমান যদি কাম কৰোঁ, তেতিয়াহ'লে আমি বহুত বেছি ছাকচেছ পাব পাৰোঁ। ছটা বিশেষ বস্তু আজি আপুনি যদি ক্ৰয় কৰে, তেতিয়াহ'লে আপোনাৰ জীৱনত সুখ সমৃদ্ধিৰ বৃদ্ধি হ'ব। সকলোৱে জানে সোণ কিনিব লাগে, ৰূপ কিনিব লাগে বা এনেকুৱা ধৰণৰ বস্তুটো কিনেই। তাৰ লগতে স্পেচিয়েল ছটা বস্তুৰ কথা ক'ম। তাৰ ভিতৰত প্ৰথম কথা হ'ল ধনিয়া কিনিব লাগে। যদি আপুনি আজিৰ দিনটোত অলপমান ধনিয়া গুটি কিনি আনে বা ঘৰত সেই ধনিয়া গুটি লগায়ো ধন বৃদ্ধি হয়। তাৰ বাহিৰেও আপুনি ঘৰত ঝাৰু আনিব পাৰে, ঘৰলৈ এডাল ঝাৰু আনিব পাৰে আৰু ঝাৰুত বগা সূতাৰে মেৰিয়াই যদি দিয়ে, সেই বগা সূতাটোৱে মা লক্ষ্মীক প্ৰতিনিধিত্ব কৰে, ৰিপ্ৰেজেণ্টেশ্যন কৰে। গতিকে ঝাৰুডালত বগা সূতা দি পেলাই ঘৰ ঝাৰু দিলেও আপোনাৰ কাৰণে ধন বৃদ্ধিত সহায় হয়। তাৰ বাহিৰে আজিৰ তাৰিখত এপেকেট নিমখ ঘৰলৈ আনিব লাগে। নিমখ আনাটো যিবিলাকৰ মানুহৰ ধন সম্পত্তিৰ বহুত প্ৰব্লেম চলি আছে, বহুত ক্ৰাইচিছ চলি আছে, তেওঁলোকৰ কাৰণে ভাল। আজি পূজাৰ দোকানৰ পৰা বা যিকোনো দোকানৰ পৰা ছটা কৰি কিনিবলৈ পোৱা যায়। ছটা কৰি আনি পেলাই যদি আজি পূজা কৰে, পূজা কৰি পেলাই আপুনি যদি য'ত কেচ বক্স থাকে বা ধন য'ত জমা কৰি ৰাখে তাত যদি ৰাখিব পাৰে, তেতিয়াও আপোনালোকৰ কাৰণে ভাল। যাৰ অযথা ধন ব্যয় হৈ থাকে, যাৰ পইচা ইনকামতকৈ খৰচ বহুত বেছি থাকে, তেওঁলোকে আজি দিনত বিশেষ কাম কৰিব পাৰে। সেই কামটোৰ কাৰণে তেওঁলোকে এযোৰা লং, মানে লং থাকে নহয়, দুটা লং ল'ব লাগিব। সেই দুটা লং মানে ফুল থকা লং হ'ব লাগিব। ধনতেৰাছৰ পৰা দিৱালীৰ যি লক্ষ্মী পূজা আমি কৰিম, সেই কণ্টিনিউচ 3-4 দিনৰ সময়খিনিত আপুনি ডেইলি যেতিয়া মাক পূজা কৰে, সেই মাক পূজা কৰাৰ সময়ত সেই লং দুটা মাক ভোগ হিচাপে দিব পাৰে। আৰু সেই লংকেইটা গোটেইখিনি একলগ কৰি পেলাই আপোনাৰ য'ত য'ত কেচ বক্স থাকে, য'ত ধন থাকে বা আপোনাৰ মানি পাৰ্চ বা য'তে আপুনি পইচা জমা কৰি ৰাখে বেংকৰ লকাৰটো, এটা দুটাকৈ লং আপুনি ৰাখিব পাৰে। আজিৰ দিনটোত যদি আপুনি মন্দিৰত বা যিকোনো ভাল স্থানত যদি কলগছ বা সুগন্ধি ফুল বা ফলৰ গছ ৰুৱে, যিমানেই গছডাল লহপহকৈ বাঢ়িব আপোনাৰ ধন বৃদ্ধি হোৱাত সহায় হ'ব। এইটো আছিলে কি কৰিব লাগিব। দুটা কথা মই আপোনাক কৈ দিওঁ। এই সময়খিনিত কোনো কাৰণে কেতিয়াও লোহাৰ বস্তু নিকিনিব। লোহাৰ বস্তু যদি আজি কিনে আপোনাৰ কাৰণে বেয়া। গতিকে আপুনি শনি, লোহাটো ৰিপ্ৰেজেণ্ট কৰে শনি, শনি মাটি অনাৰ নিচিনা হয়। আজিৰ তাৰিখত আৰু এটা কাম কৰিব পাৰে, পানী ধৰি ৰখা যিকোনো পাত্ৰ যেনে ঘটি, বাল্টি, এই ধৰণৰ বস্তু আপুনি কিনিব পাৰে। এইখিনি আছিল ধনতেৰাছৰ বিষয়ে ক'বলগীয়া। আৰু এইখিনি সময়ত আপুনি যিকোনো এটা বস্তুৱেই আপুনি কিনক, আৰু দিৱালীৰ গোটেই সময়খিনিত ঘৰটো পৰিষ্কাৰ কৰিব পাৰে। কাৰণ মা লক্ষ্মী পূজা আমি কৰোঁ, কুবেৰৰ পূজা কৰোঁ, গতিকে মা লক্ষ্মী কুবেৰৰ যেতিয়া পূজা কৰা হয়, ঘৰটো সদায় ভালকৈ ৰাখিব লাগে। আৰু ঘৰটো বিশেষকৈ নৰ্থ ইষ্ট কৰ্ণাৰটো যিমান পজিটিভ কৰি ৰাখিব, যিমান চাফা কৰি ৰাখিব, সিমানে আপোনাৰ কাৰণে ভাল হ'ব। পুনৰবাৰ সকলোকে আহি থাকে দীপাৱলী আৰু ধনতেৰাছৰ বহুত বহুত শুভেচ্ছা জনাইছোঁ।